মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। লকডাউনৰ সময়, সমগ্ৰ বিশ্বতে লকডাউন চলি আছে, সেইবাবে আমি ক্ষতি নোহোৱাকৈ আমাৰ শৈক্ষিক দিশটো কোনো ধৰণৰ ক্ষতি নোহোৱাকৈ ঘৰৰ পৰাই আমি ক্লাছ গ্ৰহণ কৰিব লাগিব। আৰু তাৰ কাৰণে মই এক ক্ষুদ্ৰ প্ৰয়াস আৰম্ভ কৰিছোঁ। আজি এইচ এছ ছেকেণ্ড ইয়াৰ এডুকেশ্যন বিষয়ৰ প্ৰথম পাঠটো আলোচনা কৰিম। আশা কৰোঁ প্ৰত্যেকেই মনোযোগ সহকাৰে পাঠটো গ্ৰহণ কৰিবা। আজি ক্লাছ আৰম্ভ কৰিছোঁ। আজিৰ পাঠটোৰ নাম হৈছে স্বাধীনোত্তৰ কালৰ ভাৰতবৰ্ষ আৰু অসমৰ মাধ্যমিক শিক্ষা। লক্ষ্য কৰিবা, স্বাধীনোত্তৰ বুলি কৈছে। স্বাধীনোত্তৰ মানে স্বাধীনতাৰ পৰৱৰ্তী সময়খিনিত। আমি নিশ্চয় জানো প্ৰত্যেকেই যে ভাৰতবৰ্ষ 1947 চনত স্বাধীনতা লাভ কৰিছিল, আৰু এই স্বাধীনতা লাভ কৰাৰ পিছত ভাৰতৰ আৰু লগতে অসমৰ মাধ্যমিক শিক্ষা ব্যৱস্থাটো কেনেকুৱা আছিল, মানে আজিলৈকে কেনেকুৱা অৱস্থাত আছে, সেই সম্পৰ্কে ইয়াতে আলোচনা কৰা হ'ব। আৰু বিশেষকৈ ইয়াত তোমালোক কেইটামান শিক্ষা আয়োগ সম্পৰ্কে জ্ঞান লাভ কৰিব পাৰিবা। ইয়াৰ লগতে আমি জানিব লাগিব যে মাধ্যমিক শিক্ষানো কাক বোলে, মাধ্যমিক শিক্ষা কাক বোলে। তোমালোক জানা, এজন ব্যক্তিৰ জীৱনৰ যি আৰম্ভণি সময়ৰ শিক্ষা, প্ৰথম শিক্ষা, সেইটোক কোৱা হয় প্ৰাথমিক শিক্ষা। আৰু তাৰ পিছতেই যিটো শিক্ষা লাভ কৰে তাক কয় মাধ্যমিক শিক্ষা, আৰু ইয়াৰ পিছৰ যি শিক্ষা লাভ কৰে তাক কয় উচ্চ শিক্ষা। তেনেহ'লে আমি গম পালো যে এজন ব্যক্তিৰ জীৱনৰ প্ৰাথমিক শিক্ষা আৰু উচ্চ শিক্ষাৰ মাজৰ যি শিক্ষা তাক কোৱা হয় মাধ্যমিক শিক্ষা। এতিয়া ভাৰতবৰ্ষৰ মাধ্যমিক শিক্ষা স্বাধীনতাৰ পৰৱৰ্তী সময়খিনিত ইমান বেছি ভাল নাছিল, আৰু এই শিক্ষা ব্যৱস্থাটো ভাল কৰাৰ কাৰণে কিছুমান শিক্ষা আয়োগ গঠন কৰা হৈছিল। আৰু তেনেকুৱা এটা গুৰুত্বপূৰ্ণ আয়োগ আছিল মাধ্যমিক শিক্ষা আয়োগ। মাধ্যমিক শিক্ষা আয়োগ, এই মাধ্যমিক শিক্ষা আয়োগ নামৰ এটা আয়োগ গঠন কৰা হৈছিল। এতিয়া কোনে কৰিছিল, কেতিয়া কৰিছিল, কেনেকৈ কৰিছিল, কিয় কৰিছিল, ইত্যাদিবোৰ কথা আমি ইয়াতে আলোচনা কৰিম। আমি নিশ্চয় জ্ঞান লাভ কৰিব পাৰিম। এতিয়া কথা হ'ল যে আয়োগনো কাক বোলে, আয়োগ কি? আমি জানো আয়োগ মানে হৈছে এটা কমিটি, কেইজনমান মানুহ মিলাই এটা গোট গঠন কৰি এটা কমিটি বনোৱা হয়, আৰু সেই কমিটিটোৱে কিছুমান নিৰ্দিষ্ট লক্ষ্য উদ্দেশ্য আগত ৰাখি কাম কৰে। এতিয়া এই আয়োগটো মাধ্যমিক শিক্ষা আয়োগ আছিল, ই গঠন হৈছিল 1952 ছেপ্টেম্বৰৰ 23 তাৰিখ, 1952 চনৰ 23 ছেপ্টেম্বৰ তাৰিখে এই মাধ্যমিক শিক্ষা আয়োগটো গঠন কৰা হৈছিল, আৰু ইয়াৰ উদ্বোধন হৈছিল মনত ৰাখিবা, আয়োগটোৰ উদ্বোধন কৰা হৈছিল 1952 ছয় অক্টোবৰ তাৰিখে, আৰু উদ্বোধন কৰিছিল ভাৰতবৰ্ষৰ প্ৰথম শিক্ষামন্ত্ৰী মৌলানা আবুল কালাম আজাদে। মৌলানা আবুল কালাম আজাদে এই মাধ্যমিক শিক্ষা আয়োগটো শুভ উদ্বোধন কৰিছিল। এতিয়া উদ্বোধন মানে আয়োগটোৰ আৰম্ভণি কৰিছিল, কাৰ্যক্ষম কৰি তুলিছিল, এই সেইদিনাৰ পৰাই আয়োগটোৰ কাম কৰাৰ ক্ষমতা লাভ কৰিছিল। ইয়াৰ পিছত আমি জানিব লাগিব আয়োগটোৱে প্ৰতিবেদন দাখিল কৰিছিল 1953 আগষ্টৰ 29। এই তিনিটা চন আৰু কথা আমি মনত ৰাখিব লাগিব। ইয়াতে শ্বৰ্ট কুৱেশ্যন হয় যে মাধ্যমিক শিক্ষা আয়োগ কেতিয়া গঠন কৰা হৈছিল,
মাধ্যমিক শিক্ষা আয়োগ গঠন করা হয়েছিল 1952 সেপ্টেম্বর মাহর 23 তারিখে। প্রশ্ন হয় যে মাধ্যমিক শিক্ষা আয়োগ কেতিয়া উদ্বোধন করা হয়েছিল আর কোনে করেছিল? উদ্বোধন করা হয়েছিল 1952 6 অক্টোবর তারিখে উদ্বোধন করেছিল ভারতবর্ষের প্রথম শিক্ষামন্ত্রী মৌলানা আবুল কালাম আজাদে। আর এই আয়োগটো যে গঠন করা হয়েছিল মাধ্যমিক ভারতবর্ষের মাধ্যমিক শিক্ষার উন্নতি সাধনের কারণে বিভিন্ন সময় ই কি করিব পরামর্শ প্রদান করিব। আর তারে প্রথমতে সিহঁতে একটা প্রতিবেদন প্রস্তুত করেছিল, একটা রিপোর্ট প্রস্তুত করেছিল যে ভারতবর্ষের মাধ্যমিক শিক্ষাটো কেনেকৈ আগবঢ়াই লৈ যাব পাৰি তার সম্পর্কে কিছু পরামর্শ আগবঢ়াইছিল। আর সেই পরামর্শ একটা প্রতিবেদন আকারে সিহঁতে প্রস্তুত করেছিল। সেই প্রতিবেদনটো সিহঁতে দাখিল করেছিল 1953 আগস্টর 29 তারিখে। 29 আগস্ট তারিখে সিহঁতে এই প্রতিবেদনখন দাখিল করেছিল। যেহেতু আয়োগখন গঠন হল 52 আর ইয়ার প্রতিবেদন দাখিল করিলে 53, সেই কারণে এই আয়োগখন 1952-53 বলে জানা যায়। তোমালোক সবা যতে এই মাধ্যমিক শিক্ষা আয়োগ বলে লেখা আছে তাতেই তার কাষতে ব্রেকেটর মাজত দিয়া আছে যে 1952-53। ইয়ার কারণ হল গঠন হয়েছিল 52 আর ইয়ার প্রতিবেদন প্রস্তুত করি দাখিল করতে কি হল এক বছর সময় লাগিল, 53 গৈ ইয়ার প্রতিবেদন দাখিল করেছিল, সেই কারণে মাধ্যমিক শিক্ষা আয়োগ 1952-53 বলে জানা যায়। এতিয়া কথা হল যে এই আয়োগখন কার নেতৃত্বত গঠন করা হয়েছিল, ইয়ার সভাপতি কোন আছিল? ইয়ার আগতে মই কৈছো যে ইয়ার অর্থাৎ আয়োগখন কেইজন মানুহক লৈ গঠিত হয়েছিল, ইয়ার সদস্য কেইজন আছিল? সদস্য আছিল 9 জন। তার লগতে আমি জানিব লাগিব যে সভাপতি কোন আছিল? সভাপতি আছিল ডক্টর লক্ষ্মণ স্বামী মুডালিয়া। ডক্টর লক্ষ্মণ স্বামী মুডালিয়ার আছিল এই আয়োগখনের সভাপতি। লগতে জানিব লাগিব সম্পাদক ডক্টর এ এন বসু। আমি জানিলো যে মাধ্যমিক শিক্ষা আয়োগের মুঠ সদস্য আছিল 9 জন, ইয়ার সভাপতি আছিল ডক্টর লক্ষ্মণ স্বামী মুডালিয়ার আর সম্পাদক আছিল ডক্টর এ এন বসু। এই যে 9 জন সদস্য আছিল, 9 জন সদস্যরে 2 জন সদস্য বিদেশী সদস্য আছিল, ভারতবর্ষের নাছিল, ইহঁত 2 জন বিদেশর আছিল। এই 2 জনের নাম আমি মনত রাখিব লাগিব। কেতিয়াবা প্রশ্ন হয় যে মাধ্যমিক শিক্ষা আয়োগের বিদেশী সদস্য 2 জনের নাম লিখা, তেতিয়া আমি নাম লিখিব লাগিব। এইখিনিতে একটা কথা কই থাকো যে এই মাধ্যমিক শিক্ষা আয়োগ 1952-53 খন তার নেতৃত্বত গঠন করা হল, ইয়ার সভাপতি কোন আছিল? ডক্টর লক্ষ্মণ স্বামী মুডালিয়া। এই যে সভাপতির নামর লগত, নামর উপাধির লগত সংগতি রাখি এই আয়োগখনক আরো একটা নামেরে জানা যায়, সেই নামটো হৈছে মুডালিয়ার আয়োগ। এটা প্রশ্ন করিব পারে যে মাধ্যমিক শিক্ষা আয়োগের আন একটা নাম কি? তেতিয়া আমি উত্তর দিব লাগিব যে মুডালিয়ার আয়োগ। মুডালিয়ার আয়োগ, মাধ্যমিক শিক্ষা আয়োগের আন একটা নাম হচ্ছে মুডালিয়ার আয়োগ। এটা মই অলপ আগতেই যে কলো যে 2 জন বিদেশী শিক্ষাবিদ আছিল, সেই শিক্ষাবিদ 2 জনের নাম আছিল, এজন ডক্টর কেনেথ রাস্ট উইলিয়ামস আর এজন হয়েছে প্রফেসর জন ক্রিস্টি।
প্রফেসর জন ক্রিস্টি, এই নাম দুটা তোমালোক মনত রাখিবা। মাধ্যমিক শিক্ষা আয়োগ বা মুদালিয়ার আয়োগৰ দুজন বিদেশী সদস্য আছিল, সেই দুজন সদস্যৰ নাম হৈছে এজন ডক্টৰ কেনেথ ৰাষ্ট উইলিয়ামছ আৰু এজন হৈছে প্ৰফেচাৰ জন ক্ৰিষ্টি। এই দুজন আছিল বিদেশী সদস্য। লগতে আমি পালো সভাপতিজন আছিল ডক্টৰ লক্ষ্মণ স্বামী মুদালিয়াৰ, সেইকাৰণে এই মাধ্যমিক শিক্ষা আয়োগৰ নাম মুদালিয়াৰ আয়োগ বুলিও জনা যায়। ইয়াৰ পিছত আমি জানিব লাগিব যে এই মাধ্যমিক শিক্ষা আয়োগে ভাৰতৰ মাধ্যমিক শিক্ষাৰ উন্নতিৰ কাৰণে যি প্ৰতিবেদন প্ৰস্তুত কৰিছিল, সেই প্ৰতিবেদনখন কেইটা অধ্যায়যুক্ত আছিল, সেই ৰিপৰ্টটোত মূল অধ্যায় কেইটা আছিল, সেইটো 15টা অধ্যায় আছিল। এইটো কেতিয়াবা প্ৰশ্ন হয় যে মাধ্যমিক শিক্ষা আয়োগে প্ৰস্তুত কৰা প্ৰতিবেদনৰ মূল অধ্যায় কেইটা আছিল, সেইটো আছিল 15টা। এতিয়া আমি জানিব লাগিব যে মাধ্যমিক শিক্ষাৰ আসোঁৱাহ, মাধ্যমিক শিক্ষাৰ কিছু আসোঁৱাহ আছে, সেই আসোঁৱাহ সম্পৰ্কে আমি ইয়াতে আলোচনা কৰিব লাগিব। এতিয়া আসোঁৱাহ মানে কি? মাধ্যমিক শিক্ষাৰ আসোঁৱাহ বুলি কৈছে, আসোঁৱাহ মানে হৈছে দুখ বা অসুবিধা, দুখ বা অসুবিধা। মনত ৰাখিবা মাধ্যমিক শিক্ষাৰ কিছুমান অসুবিধা আছিল, সেই অসুবিধাসমূহ আমি এটা এটাকৈ আলোচনা কৰিম। মই ইয়াতে আগতে লিখি লৈছো, এক নম্বৰ আমি লিখিব পাৰিম এক নম্বৰ লিখিছো জীৱন বিচ্ছিন্নতা, দুই নম্বৰ ইংৰাজী ভাষাৰ প্ৰাধান্যতা, তিনি নম্বৰ বৃত্তিগত দিশ আওকাণ, চাৰি নম্বৰ ক'ব পাৰি সহপাঠ্যক্ৰমৰ অভাৱ, পাঁচ নম্বৰ ক'ব পাৰি পৰীক্ষা কেন্দ্ৰিক চাবা। এইকেইটা বুজি লোৱা, আমি আলোচনা কৰি আছো মাধ্যমিক শিক্ষাৰ আসোঁৱাহ বা দুখ বা অসুবিধা, কিছুমান সমস্যা আছে, এই সমস্যা সম্পৰ্কে ইয়াতে আলোচনা কৰিম। এতিয়া কি কি সমস্যা আছে? প্ৰথমতে আছে জীৱন বিচ্ছিন্নতা, অৰ্থাৎ যি মাধ্যমিক শিক্ষা চলি আছে, মাধ্যমিক পৰ্যায়ত যি শিক্ষা দিয়া হয় ছাত্ৰ ছাত্ৰীসকলক, সেই শিক্ষা ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ লগত ইমান বেছি মিল নাই, জীৱনৰ পৰা বিচ্ছিন্ন হৈ গৈছে, বহুত আঁতৰলৈ গুচি গৈছে, জীৱনৰ লগত মিল নথকা শিক্ষা দিয়া হৈ আছে। তোমালোকে চিন্তা কৰা, তোমালোক ইমান দিনৰ পৰা যি শিক্ষা লাভ কৰি আছা, আমি প্ৰত্যেক দিনাই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বিভিন্ন ধৰণৰ কামৰ লগত জড়িত হৈ পৰো, সেই কামবিলাকত আমাৰ কিতাপৰ শিক্ষাই কি পৰিমাণে সহায় কৰিছে? নিশ্চয় বেছি সহায় কৰিব পৰা নাই, কাৰণ আমাৰ বাস্তৱ যি অভিজ্ঞতা সেইটোৱে হৈছে মূল শিক্ষা। এতিয়া বাস্তৱ অভিজ্ঞতাৰ লগত, বাস্তৱ জীৱনৰ কাম কাজৰ লগত কিতাপৰ শিক্ষাৰ বেছি এটা মিল দেখা পোৱা নাযায়, একমাত্ৰ ই পুথিগত শিক্ষা হৈ আছে, মাত্ৰ কিতাপৰ জ্ঞান ল'ব লাগে, নাম্বাৰ উঠাব লাগে, সেইটোৱে আমাৰ মূল লক্ষ্য। ই জীৱনত কিমানখিনি কামত লাগিব নে নালাগে সেই সম্পৰ্কে ইমান বেছি গুৰুত্ব দিয়া হোৱা নাই, সেইকাৰণে কৈছে জীৱন বিচ্ছিন্নতা। আমাৰ একদম প্ৰেক্টিকেল জীৱনৰ পৰা এই মাধ্যমিক শিক্ষাটো বিচ্ছিন্ন হৈ গৈছে, মানে
আঁতৰি গৈছে দুই নম্বৰ হৈছে ইংৰাজী ভাষাৰ প্ৰাধান্যতা বৰ্তমান তোমালোকেও নিশ্চয় এটা সমস্যা অনুভৱ কৰি আছা তোমালোকৰ এই এইচ এছ ছেকেণ্ড ইয়াৰৰ ক্লাছত যি কেইখন ছাবজেক্ট আছে প্ৰত্যেকখন ছাবজেক্টৰ ভিতৰত তোমালোক নিশ্চয় টান পোৱা ইংৰাজী বিষয়টো অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ইংৰাজী এটা টান ছাবজেক্ট প্ৰত্যেকখন ছাবজেক্টত ভাল নাম্বাৰ আহে কিন্তু ইংৰাজীত অলপ নাম্বাৰ কমি যায় তাৰ কাৰণে পৰৱৰ্তী জীৱনত সমস্যাৰ সৃষ্টি হয় তো দেখা গৈছে যে মাধ্যমিক পৰ্যায়ত ইংৰাজী ছাবজেক্টটোক বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে ইয়াৰ উপৰিও বহুতেই কি কৰে ইংৰাজী মাধ্যমত পঢ়ে ইংলিছ মিডিয়ামত পঢ়ে তো বহুত ছাত্ৰ ছাত্ৰী এই বিদেশী ভাষাটো বুজি নাপায় আয়ত্ত কৰিব নোৱাৰে এটা সময়ত পঢ়াই এৰি দিয়ে লিখা পঢ়া এৰি দিয়ে এইটো এটা ডাঙৰ সমস্যা হিচাপে গণ্য কৰা হৈছে মাধ্যমিক পৰ্যায়ত গতিকে ইংৰাজী বিষয়টো আমি ইমান বেছি গুৰুত্ব দিব নালাগিছিল এইটো এটা ভাষা আমি মাতৃভাষাৰ মাধ্যমত আমাৰ স্থানীয় ভাষাসমূহ টনকিয়াল কৰাৰ কাৰণে চিন্তা চৰ্চা কৰিব লাগিছিল কিন্তু এইটো কৰা হোৱা নাই এইটো এটা মাধ্যমিক পৰ্যায়ত অসুবিধা হিচাপে ধৰা হৈছে তিনি নম্বৰ বৃত্তিগত দিশৰ আওকাণ বৃত্তিগত মানে প্ৰত্যেকজন ব্যক্তিয়েই জীৱন যাপনৰ কাৰণে কোনো এটা নিৰ্দিষ্ট কাম কোনো এটা নিৰ্দিষ্ট কৰ্ম বাছি লয় আৰু সেই কৰ্ম তেওঁ কৰি টকা উপাৰ্জন কৰি তেওঁ জীৱন নিৰ্বাহ কৰে সেইটো কোৱা হয় বৃত্তি এতিয়া তোমালোক চিন্তা কৰা মাধ্যমিক পৰ্যায়ত তোমালোক এই যে ক্লাছ নাইন টেন ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰলৈ এই যি শিক্ষা ব্যৱস্থা তোমালোক শিক্ষা লাভ কৰি আছা এই শিক্ষা লাভ কৰাৰ পিছতেই এই শিক্ষাৰ ওপৰত ভিত্তি কৰি তোমালোক কিমান টকা ইনকাম কৰিব পাৰিবা নিশ্চয় নোৱাৰিবা তাৰমানে দেখা গ'ল যে মাধ্যমিক পৰ্যায়ত এই টকা ইনকাম কৰাৰ যি ব্যৱস্থা টকা ইনকাম কৰাৰ কাৰণে যি শিক্ষা ইয়াৰ ওপৰত যিমান গুৰুত্ব দিব লাগিছিল এইখিনি গুৰুত্ব দিয়া হোৱা নাই এইটো এটা সমস্যা চাৰি নম্বৰ সহপাঠ্যক্ৰমৰ অভাৱ মাত্ৰ আমি কিতাপৰ জ্ঞানখিনি লাভ কৰি আছো খালি কিতাপৰ জ্ঞানেৰে আমি গোটেই জীৱনটো সুন্দৰভাৱে চলাব নোৱাৰো ইয়াৰ লগতে আমাৰ আনুষংগিক কিছুমান জ্ঞানৰ প্ৰয়োজন হ'ব আনুষংগিক দিশতো আমি এক্সপাৰ্ট থাকিব লাগিব যেনে আজি কুইজৰ ক্ষেত্ৰতে হওক আকস্মিক বক্তৃতাৰ ক্ষেত্ৰতে হওক তৰ্ক প্ৰতিযোগিতাৰ ক্ষেত্ৰতে হওক নাচ হওক গান হওক খেল ধেমালি হওক এই গোটেইবিলাক বিষয় হৈছে সহপাঠ্যক্ৰমিক কাৰ্যসূচী গতিকে আমি পাঠ্যক্ৰমৰ লগতে সহপাঠ্যক্ৰমিক কাৰ্যসূচীটো আমি মনোনিৱেশ কৰিব লাগিব কিন্তু মাধ্যমিক পৰ্যায়ত ইয়াৰ ওপৰত বেছি গুৰুত্ব দিয়া হোৱা নাই তোমালোকে চিন্তা কৰা তোমালোকৰ স্কুলখনত বছৰেকত কেইদিন এইবিলাক কাৰ্যসূচী গ্ৰহণ কৰা হয় এই স্কুল উইক হয় তেতিয়াই এক দুই দিনৰ কাৰণে নাচ গান খেল ধেমালি পতা হয় আৰু ইয়াৰ বাহিৰে কোনো সময়ত পতা নহয় তাৰ কাৰণে ছাত্ৰ ছাত্ৰী বহুত ছাত্ৰ ছাত্ৰীৰ টেলেঞ্চি থাকিলেও সিহঁতে এটা সঠিক সুবিধা নোপোৱাৰ কাৰণে পিছুৱাই থাকিব লগা হয় ইয়াৰ পিছত আমি আৰু এটা সমস্যাৰ কথা আলোচনা কৰিম পৰীক্ষা কেন্দ্ৰিক মাধ্যমিক শিক্ষাটো তোমালোকে গম পাই আছা যে আজিকালি শিক্ষা ব্যৱস্থাটো পৰীক্ষা কেন্দ্ৰিক হৈ আছে তাৰমানে মূল লক্ষ্য হৈছে কিবা কিতাপৰ পৰা কোনো জ্ঞান পাইছো নে পোৱা নাই তাৰ প্ৰতি লক্ষ্য নাই মাত্ৰ কুৱেশ্যন আনচাৰ মুখস্থ কৰিব লাগে পৰীক্ষাৰ দিনলৈকে মনত ৰাখিব লাগে পৰীক্ষাত লিখিব লাগে আৰু ভাল নম্বৰ পাব লাগে ভাল ছাত্ৰৰূপে পৰিগণিত হলো আৰু পৰীক্ষাৰ পিছদিনাৰ পৰা সেইখিনি পাহৰি থাকিলে দুই মাহ পাৰ হোৱাৰ লগে লগে এটা কথা আৰু মনত নাই আৰু সেইখিনি জ্ঞানেৰে মই বাস্তৱ জীৱনত ক'তো উপকৃত হ'ব পৰা নাই এনেকুৱা ধৰণৰ ব্যৱস্থা চলি আছে মাধ্যমিক পৰ্যায়ত তাৰমানে পৰীক্ষা কেন্দ্ৰিক হৈছে ছাত্ৰ ছাত্ৰীৰ মূল লক্ষ্য হৈছে পৰীক্ষা আছে পৰীক্ষাৰ কাৰণে নাম্বাৰ উঠাব লাগিব পঢ়িব লাগিব কিন্তু নিজে একদম আত্ম অনুশাসিত হৈ আত্ম অভিপ্ৰেৰিত হৈ কোনো ছাত্ৰ ছাত্ৰীসকলে এনেকৈ শিক্ষাৰ প্ৰতি আগবাঢ়ি নাহে এইটো ব্যৱস্থা তাৰ লগতে আমি আৰু এটা সমস্যাৰ কথা ক'ব পাৰিম যে বৰ্তমান মাধ্যমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট বাঢ়ি গৈছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে কিন্তু তাৰ তুলনাত উপযুক্ত সা সঁজুলি শিক্ষক ইত্যাদি ধৰণৰ অভাৱ আছে তাৰ কাৰণে মাধ্যমিক শিক্ষাটো বহুখিনি পিছুৱাই আছে এইবিলাক হৈছে মাধ্যমিক শিক্ষাৰ এটা এটা আসোঁৱাহ বা সমস্যা অসুবিধা নিশ্চয় বুজি পাইছা ইয়াৰ পিছত আমি আলোচনা কৰিম মাধ্যমিক শিক্ষাৰ লক্ষ্য মাধ্যমিক শিক্ষাৰ লক্ষ্যসমূহৰ ভিতৰত প্ৰথমতে আমি ক'ব পাৰিম গণতান্ত্ৰিক নাগৰিকত্বৰ বিকাশ দুই নম্বৰ
ব্যক্তিগত যোগ্যতার বিকাশ বিকাশ বলে ধরে লবা। তিন নম্বর ব্যক্তিত্বর বিকাশ আর চারি নম্বর হয়েছে নেতৃত্বর বিকাশ। এই চারিটা হয়েছে মাধ্যমিক শিক্ষার লক্ষ্য। মাধ্যমিক শিক্ষা আয়োগে পরামর্শ আগবঢ়াইছে যে মাধ্যমিক পর্যায়ত এই চারিটা লক্ষ্য আমি আগত রাখি কাম করিব লাগিব, তেতিয়াহে মাধ্যমিক শিক্ষাটো ফলবর্তী হব পারিব। তো মই অলপ সংক্ষিপ্তভাবে আলোচনা করি, নহলে ক্লাসটো বহুত দীঘলীয়া হয়ে যাব, আমনি পাবা। প্রথম হয়েছে মাধ্যমিক শিক্ষার লক্ষ্য সমূহের ভিতর প্রথম লক্ষ্য হয়েছে গণতান্ত্রিক নাগরিকত্বর বিকাশ। এতিয়া গণতান্ত্রিক নাগরিকত্বর বিকাশ বলে গেলে কি বুঝি পাম? ইয়াতে আমি জানো ভারতবর্ষ এখন গণতান্ত্রিক রাষ্ট্র, আমি প্রত্যেকে ভারতবর্ষের একো একোজন নাগরিক, আমার ভোটদানের ক্ষমতা আছে, নাগরিকত্ব আছে আমার, আর এই ক্ষেত্রে আমি একো একোজন নাগরিক হিসাবে আমার বিভিন্ন ধরনের করণীয় আছে। তো এই মাধ্যমিক পর্যায়ের পিছত বহু ছাত্র ছাত্রী শিক্ষা লাভের পর আঁতরি যায় বিভিন্ন ধরনের সমস্যার কারণে। সেই কারণে এই পর্যায়তেই ছাত্র ছাত্রী সকল নাগরিকত্বর সঠিক ধারণা প্রদান করিব লাগিব। এজন সু নাগরিকর কি কি দায়িত্ব আছে, কর্তব্য আছে, সরকারের পর কি পাব লগা আছে, রাষ্ট্রের পর কি পাব লগা আছে, তেওঁৰ কি অধিকার আছে, দেশপ্রেমী হব লাগিব, সমাজোজন অটুট রাখব লাগিব, তেওঁ ধর্ম নিরপেক্ষতার দিকটো তেওঁ গুরুত্ব দিব লাগিব, ইত্যাদিবিলাক কথা এই মাধ্যমিক পর্যায়তে ছাত্র ছাত্রী সকল জ্ঞান দিব লাগিব। এইটো এটা লক্ষ্য। এই মাধ্যমিক পর্যায়ত এই জ্ঞান সমূহ যদি দিয়া নহয়, তেনেহলে পরবর্তী সময়ত তেওঁ এজন সুনাগরিক হওয়ার ক্ষেত্রে অসুবিধা আহিব পারে। সেই কারণে এইটো এটা লক্ষ্য হিসাবে গণ্য করা হয়েছে। দুই নম্বর ব্যক্তিগত যোগ্যতার বিকাশ। মই অলপ আগতেও কৈছো বহু ছাত্র ছাত্রী বিভিন্ন ধরনের অসুবিধার কারণে মাধ্যমিক শিক্ষা সমাপ্ত করিয়ে শিক্ষা এড়ি দিয়ে বিভিন্ন ধরনের কামর লগত জড়িত হয়ে পড়ে। এতিয়া ইমান 12-14টা বছর পড়া শুনা করে যদি এজন ছাত্রই শিক্ষাটো সমাপ্ত করে সেই শিক্ষার উপর ভিত্তি করে কোনো একটা কাম করিব নোৱাৰে, দিনত 500-200 টাকা ইনকাম করিব নোৱাৰে, তেনেহলে এই শিক্ষা ইমান বেশি সফল হয়েছে বলে আমি কব নোৱাৰি। সেই কারণে কি করিব লাগে, মাধ্যমিক পর্যায়তে ছাত্র ছাত্রী সকল এনেকুৱা কিছু জ্ঞান দিব লাগে যাতে সেই জ্ঞানখিনি লাভ করার পিছতেই, শিক্ষা সমাপ্ত করার পিছতেই সেই জ্ঞানের উপর ভিত্তি করে ছাত্র ছাত্রী সকলে কোনো একটা নির্দিষ্ট কামর লগত জড়িত হব পারে আর তারপরে তেওঁলোকে এটা পয়সা ইনকাম করিব পারে। কারণ জীবনের কারণে পয়সা একটা গুরুত্বপূর্ণ বিষয়, পয়সা ইনকাম করিব লাগিব। তো সেই কারণে কৈছে যে এটা লক্ষ্য হব লাগে মাধ্যমিক পর্যায়ত ছাত্র ছাত্রী সকল টকা ইনকাম করার কারণে শিক্ষা দিব লাগে। বিভিন্ন ধরনের কারিগরি শিক্ষা আছে যেবিলাক হাতে কামে করা হয়, যেবিলাক শিক্ষার কোনো ধরে লওয়া জীবনতো এটু শেষ হয়ে না যায়, এবার শিকার পিছত গোটেই জীবন তো সেই কামটো করে টকা ইনকাম করিব পারিব। এইটো এটা লক্ষ্য। তিন নম্বর ব্যক্তিত্বর বিকাশ। এতিয়া ব্যক্তিত্ব বলে কলে কি বুঝি পাও? আমি বহুত সময় কো বা এই মানুষজন ইমান ব্যক্তিত্বশালী মানুষ, খুব গুড পার্সোনালিটির মানুষ, এনেকুয়া ধরনের কথা কো। এতিয়া এজন ব্যক্তির আচরণ হব পারে, তেওঁর চিন্তা ভাবনা হব পারে, তেওঁর আবেগিক দিকটি হব পারে, অর্থাৎ এজন ব্যক্তি রাতিপুৱাৰ পৰা ৰাতিলৈকে তেওঁ চাল চলন কথা বতরা খোৱা বোৱা পিন্ধা উৰা মানুষের লগত যোগাযোগ স্থাপন, তেওঁৰ চিন্তা ভাবনা, তেওঁৰ হাঁহি কান্দুন ফূর্তি, বিভিন্ন ধরনের কথাবিলাক জড়িত হয়ে থাকে। তেওঁ আসলতে কেনেকৈ সেইখিনি কাম কাজ পারফর্ম করেছে, তেওঁ কেনেকৈ কামখিনি করেছে, সেই গোটেই সামগ্রিক দিকটি হয়েছে তেওঁৰ ব্যক্তিত্ব। এতিয়া ব্যক্তিত্ব সকলোরে কিন্তু একে নহয়। বহুত লড়া ছোৱালী দেখা যায় একদম মনে মনে থাকে, তেওঁ কারোর লগত মিলিব নোখোজে, আর আকৌ বহুত লড়া ছোৱালী আছে এটা নতুন পরিবেশতো নতুন মানুষের মাজতো অতি সহজে মিলি যাব পারে। গতি প্রত্যেকের পার্সোনালিটি বেলেগ বেলেগ হয়। এতিয়া কথা হল যে মাধ্যমিক পর্যায়ত ছাত্র ছাত্রী সকল ব্যক্তিত্বর বিকাশ সাধন করিব লাগিব যাতে আমি সু ব্যক্তিত্বর অধিকারী হব পারো, ছাত্র ছাত্রী সকল সেই ধরনের জ্ঞান প্রদান করিব লাগিব। লাস্ট ওয়ান নেতৃত্বর বিকাশ। নেতৃত্ব কাকে লিডারশিপ, বহুত লড়া ছোৱালীৰ মাজত এই কোৱালিটিটো থাকে। অর্থাৎ আজি যিসকল লড়া ছোৱালী ধৰি লোৱা ছেকেণ্ড ইয়াৰ তোমালোকৰ লগত আৰু অন্যান্য স্কুলত বিভিন্ন বহুত লড়া ছোৱালী আছে, সেই লড়া ছোৱালীসকলৰ মাজৰ পৰাই ভৱিষ্যতে কোনোবা গৈ MLA হ'ব, কোনোবাই MP হ'ব, কোনোবাই মুখ্যমন্ত্ৰী হ'ব পাৰে,
আৰু কোনোবাই বিভিন্ন ধৰণৰ দল সংগঠনক প্ৰতিনিধিত্ব কৰিব পাৰে। এতিয়া তোমাক যদি এই মাধ্যমিক পৰ্যায়ত এই শিক্ষা যদি দিয়া নহয়, তাৰ কাৰণে প্ৰেক্টিকেল জ্ঞানখিনি যদি দিয়া নহয়, পিছত গৈ তুমি নেতৃত্ব লাভ কৰিব পাৰিলেও সেই দলটো, সেই গোটটো, সেই তোমাৰ পদবীটো তুমি অটুট ৰাখিব নোৱাৰিবা, সুন্দৰভাৱে চলাব নোৱাৰিবা। কাৰণ তোমাৰ নেতৃত্ব দিয়াৰ যি ক্ষমতা, যি গুণ, সেইটো তোমাৰ আগতে গঠন কৰা হোৱা নাই। সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ নেতৃত্ব দিয়াৰ গুণটো আয়ত্ত কৰাব লাগে। সেইকাৰণেতো স্কুলবিলাকত, কলেজ ইউনিভাৰ্চিটিবিলাকত কি কৰা হয়, ষ্টুডেণ্টছ ইউনিয়ন গঠন কৰা হয়, তাত ছাত্ৰ একতা সভা যে থাকে, আৰু বিভিন্ন ধৰণৰ প্ৰগ্ৰামবিলাকত যদি ফাংচন হয়, খেল ধেমালি হয়, সৰস্বতী পূজা হয়, ফাতিহা হয়, এইবিলাকত ল'ৰা ছোৱালীসকলক কি কৰা হয়, দায়িত্ব দিয়া হয়, সেই কামখিনি তোমালোক নিজে কৰা। তাৰ যোগেদি ল'ৰা ছোৱালী শিকিব পাৰিব আৰু ভৱিষ্যতে এটা সমাজক, এটা জাতিক, দেশখনক প্ৰতিনিধিত্ব কৰিব পাৰিব। সেইকাৰণে মাধ্যমিক পৰ্যায়ত কি কৰিব লাগে, ছাত্ৰ ছাত্ৰীৰ নেতৃত্ব দিয়াৰ গুণটো বিকাশৰ ওপৰত গুৰুত্ব দিব লাগে। গতিকে এই চাৰিটা হৈছে মাধ্যমিক শিক্ষাৰ লক্ষ্য। আশা কৰোঁ নিশ্চয় বুজি পাইছা। এতিয়া কথা হ'ল যে আমি ক্লাছটো ইমান দীঘলীয়া কৰিব নোৱাৰিম, তথাপিও দীঘলীয়া হৈ গৈছে, এটা বিষয় আৰম্ভ কৰিছোঁ, সেইটো শেষ কৰি দিলোঁ। আজি আমাৰ এই পাঠটোৰ পৰা মাধ্যমিক শিক্ষা আয়োগ যিটো বিষয়বস্তু আছিল, মুডালিয়াৰ আয়োগ, সেই সম্পৰ্কে প্ৰতিটো কথা ইয়াতে আলোচনা কৰা হৈছে। তো আশা কৰোঁ নিশ্চয় বুজি পাইছা। যদি কোনোবাই বুজি পোৱা নাই তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা। আৰু এই লেচনটো শেষ হোৱাৰ পিছত প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ, সৰুৰ পৰা সৰু, ডাঙৰৰ পৰা ডাঙৰ, প্ৰতিটো প্ৰশ্নৰ উত্তৰ তোমালোকক দিয়া হ'ব। তোমালোক সেই ইয়াৰ পিছত আৰু এটা পাৰ্ট আহিব, সেইটো কোঠাৰী আয়োগ সম্পৰ্কে মই আলোচনা কৰিম সেইটো ভিডিঅ'ত। গতিকে প্ৰত্যেকটো ক্লাছ আৰু প্ৰতিটো প্ৰশ্নৰ উত্তৰ পাই থকাৰ কাৰণে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা, তেতিয়াহ'লে তোমালোকে সেই প্ৰশ্নৰ উত্তৰসমূহ পাবলৈ সক্ষম হ'বা। আশা কৰোঁ নিশ্চয় এইটো ক্লাছৰ দ্বাৰা তোমালোক উপকৃত হ'ব পাৰিবা। সকলোৱে লকডাউনৰ সময়ত ঘৰতেই থাকিবা, সুস্থ থাকিবা। ধন্যবাদ।